নমস্কাৰ ৰাজ্য কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভিডিঅ' সম্পূৰ্ণ একেলগে চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে অবেগ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব লগতে বন্ধুসকল যদি আপোনালোকৰ বাহন আছে নাইবা দুচকীয়া বাহন আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব বাহন থকাসকলৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে বন্ধুসকল চৰকাৰে ডেডলাইন বান্ধি দিছে আপোনালোকৰ কাৰণে লগতে যিসকল মানুহৰ যন্ত্ৰণা একাউণ্ট আছে তেওঁলোকসকল মানুহৰ যন্ত্ৰণা একাউণ্ট আছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে বন্ধুসকল বেংকৰ একাউণ্টত এক টকাও নাথাকিলে আপোনালোকে 10,000 টকা লাভ কৰিব পাৰিব অৰ্থাৎ আপোনালোকে উঠাব পাৰিব এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব লগতে PM কিষাণৰ হিতাধিকাৰীসকলৰ কাৰণে ভাল খবৰ আহিছে যিসকল কৃষকে PM কিষাণ আঁচনিৰ টকা আগতে লাভ কৰিছে তেওঁলোকে এইবাৰ পুনৰবাৰ টকা লাভ কৰিব কিন্তু আপোনালোকে কিমান তাৰিখে টকা লাভ কৰিব লগতে যিসকল মহিলাই অৰুণোদয় আঁচনিৰ টকা লাভ কৰিছিলে তেওঁলোকে কিমান তাৰিখে টকা লাভ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণভাৱে কি জানিব পাৰিব ভিডিঅ'টো চাই থাকিব আৰু যদি আপোনালোকে অনলাইন ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো নমস্কাৰ ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো আছে ৰাজ্যৰ মহিলাসকলৰ কাৰণে যদি আপোনালোকৰ যন্ত্ৰণা কাৰণ আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব আপোনালোকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে বন্ধুসকল যন্ত্ৰণ একাউণ্টত ধন নাথাকিলে উলিয়াব পাৰিব 10,000 টকা কেনেদৰে পাব টকা জানি লওক সাধাৰণতে সঞ্চয় বা ছেভিংছ বেংক একাউণ্টত একাউণ্টধাৰকে প্ৰতিমাহে গড় নিম্নতম বেলেঞ্চ বজাই নৰখাৰ বাবে জৰিমনা পৰিশোধ কৰিব লাগিব কিন্তু চেলাৰী একাউণ্টৰ বাবে নিম্নতম বেলেঞ্চৰ বাধ্যতামূলক নাই অৱশ্যে একামতে কিছুমান একাউণ্ট আছে য'ত নিম্নতম বেলেঞ্চ বজাই ৰখাৰ কোনো প্ৰয়োজন নাই বন্ধুসকল প্ৰধানমন্ত্ৰী জনধন যোজনা হৈছে এনেধৰণৰ একাউণ্টসমূহৰ ভিতৰত অন্যতম যোজনা একাউণ্টতো বহু সুবিধা আছে কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী জনধন যোজনাৰ অধীনত জিৰ' বেলেঞ্চ ছেভিংছ একাউণ্ট মুকলি কৰে এই দুৰ্ঘটনা বীমা অভাৰড্ৰাফ্টৰ সুবিধা লোককে ধৰি আন বহুতো লাভালাভ প্ৰদান কৰে লগতে 1,000 টকা কেনেদৰে পাব জানি লওক জনধন যোজনাৰ অধীনত আপোনাৰ একাউণ্টত বেলেঞ্চ নাথাকিলেও 1,000 টকালৈকে অভাৰড্ৰাফ্টৰ সুবিধা থাকে এই সুবিধাটো এক কম সময়ৰ ঋণৰ দৰে আগতে পৰিমাণটো আছিল 5,000 টকা চৰকাৰে এতিয়া ইয়াক 10,000 টকালৈ বৃদ্ধি কৰিছে বন্ধুসকল এইটো হৈছে নিয়ম একাউণ্টত অভাৰড্ৰাফ্টৰ সুবিধাৰ বাবে বয়সৰ উচ্চতম সীমা হৈছে 65 বছৰ অভাৰড্ৰাফ্টৰ সুবিধা পাবলৈ আপোনাৰ জনধন একাউণ্টে কমেও 6 মাহ পুৰণি হ'ব লাগিব অন্যথা কেৱল 2,000 টকা গুৰুত্বপূৰ্ণ খবৰটো হৈছে কথা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 31 ডিচেম্বৰত এটাও ল'ৰা মৰিবলৈ নিদিয়ে পথ দুৰ্ঘটনাত ৰাজ্যত অহৰ্নিশে হৈ থকা পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি এইবাৰ মুখ্যমন্ত্ৰী ল'লে এক পণ 31 ডিচেম্বৰত মটৰ চাইকেল দুৰ্ঘটনাত এটাও ল'ৰা মৰিব নিদিয়ে বুলি পণ গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা 31 ডিচেম্বৰৰ পুৱাৰে পৰা সমগ্ৰ অসমত পুলিচ ওলাব বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে এই কথা কয় তেওঁ লগতে কয় যে কোনো মটৰ চাইকেল ছাতিৰ পৰা অপৰশ চলিব নিদিয়ে এজন মৰিব গলে দেউতাকে মাকৰ কিমান কষ্ট হয় সেই কথা দেউতাকে মাকেহে বুজি পায় ৰাজ্যত পথ দুৰ্ঘটনা হ্ৰাস কৰিবৰ বাবে বিভিন্ন উপায় অৱলম্বন কৰা হ'ব বুলি সদৰি কৰি এইদৰে কয় মুখ্যমন্ত্ৰীয়ে লগতে কয় যে নৱবৰ্ষক আদৰা মানে উচ্ছৃংখলতা নহয় এইবাৰ মই পণ লৈছো যে 31 ডিচেম্বৰত এটাও ল'ৰা মৰিব নিদিওঁ মটৰ চাইকেল দুৰ্ঘটনাত উল্লেখযোগ্য যে ইতিমধ্যে ৰাজ্যজুৰি চলিত মাহৰ 1 ডিচেম্বৰৰ পৰা বাইক আৰোহী তথা সহযোগীৰ হেলমেট পৰিধান বাধ্যতামূলক কৰা হৈছে বন্ধুসকল ৰাজ্যৰ 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 31 ডিচেম্বৰ ডেডলাইন আপোনাৰ যদি গাড়ী আছে কৰি লওক এইসমূহ কাম অসম চৰকাৰ পৰিবহণ বিভাগে যান বাহনৰ গৰাকীসকলৰ সুবিধাৰ্থে বকেয়া কৰ বা ৰাজহ আদায় দিয়া অন্তিম সময়সীমাৰ বাবে 31 ডিচেম্বৰলৈ পুনৰ বৃদ্ধি কৰিছে এই সন্দৰ্ভত সহকাৰী পৰিবহণ আয়ুক্ত আৰু কামৰূপ মহানগৰ জিলাৰ জিলা পৰিবহণ বিষয়া পঞ্জন আৰু অনুজ্ঞাপত্ৰ গৌতম দাসে জানিবলৈ দিয়া মতে এইবাৰ শেষৰ বাৰৰ বাবে পৰিবহণ বিভাগে বকেয়া কৰ আদায় দিয়াৰ অন্তিম সময়সীমা 31 ডিচেম্বৰলৈ বৃদ্ধি কৰিছে সকলো যান বাহনৰ গৰাকীক এই নিৰ্ধাৰিত সময়ৰ ভিতৰতে যান বাহনৰ যাৱতীয় নথি পত্ৰ নৱীকৰণ কৰিবলৈ আহ্বান জনোৱা হৈছে 31 ডিচেম্বৰৰ অন্তিম সময়সীমাৰ ভিতৰত বকেয়া কৰ আদায় নিদিয়া আৰু মেয়াদ উকলি যোৱা নথি পত্ৰসমূহে যেনে ড্ৰাইভিং লাইচেন্স কাৰ ইঞ্চুৰেঞ্চ কাৰ পলিউচন চাৰ্টিফিকেট পাৰ্মিট ৰেজিষ্ট্ৰেচন EOF নৱীকৰণ নকৰা বাহনৰ বিৰুদ্ধে 1 জানুৱাৰীৰ পাছত বিশেষ অভিযান চলোৱা হ'ব অভিযানত বকেয়া কৰ আদায় নিদিয়ালৈকে পথত চলি থকা ধৰা হ'ব কৰোনা পৰিস্থিতিৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি অহাৰ পাছত কেন্দ্ৰীয় চৰকাৰ পথ পৰিবহণ মন্ত্ৰালয়ে যান বাহনৰ আদায় দিয়াৰ বাবে 7 বাৰলৈকে সময়সীমা বৃদ্ধি কৰিছিল এই অন্তিম সময়সীমা ইতিমধ্যে 31 ডিচেম্বৰত উকলি গৈছিল তাৰপাছত অসম চৰকাৰ পৰিবহণ বিভাগে 30 নৱেম্বৰ আৰু শেহতীয়াকৈ 31 ডিচেম্বৰলৈকে নথি পত্ৰ নৱীকৰণ সহ অন্তিম সময়সীমা বৃদ্ধি কৰিলে চৰকাৰী পৰিবহণ আয়ুক্ত গৌতম দাসে জানিবলৈ দিয়া মতে 30 নৱেম্বৰত প্ৰথমে অন্তিম সময়সীমা উকলি যোৱাৰ পূৰ্বতে একাংশ যান বাহনৰ গৰাকীয়ে যদিও কৰ কাটল আদায় দিছে এইবাৰ সংবাদ মাধ্যমৰ জৰিয়তে আবেদন নিবেদন জনোৱা সত্ত্বেও বহু যান বাহনৰ গৰাকীয়ে অদ্যপি পৰিবহণ বিভাগক কৰ আদায় দিয়া নাই
উল্লেখযোগ্য যে এই ক্ষেত্রত পরিবহন বিভাগে বিভিন্ন স্থানত সজাগতামূলক অনুষ্ঠান আয়োজন কৰি বন্ধুসকল ৰাজ্য 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে পোৱা ট্ৰেড নিযুক্তি চাৰ্চিট দাখিল চিআইডিৰ 33 গৰাকী শিক্ষক সহ 40 গৰাকী অভিযুক্ত অপৰাধ অনুসন্ধান বিভাগ চমুকৈ চিআইডিয়ে ৰাজ্যখনৰ বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল চমুকৈ বিটিচিত পোৱা টেট উত্তীৰ্ণ প্ৰমাণ পত্ৰৰে শিক্ষক পদত নিযুক্তি লাভ কৰা 33 শিক্ষক সহ 40 ব্যক্তিক অভিযুক্ত হিচাপে চিহ্নিত কৰিছে বিটিচি এলেকাত পোৱা টেট উত্তীৰ্ণ প্ৰমাণ পত্ৰৰ ওপৰত ভিত্তি কৰি নিযুক্তি লাভ কৰা 33 গৰাকী শিক্ষক আৰু বাকী 7 অভিযুক্তৰ ভিতৰত এজন নগাঁৱৰ এখন চৰকাৰী অনুমোদিত মহাবিদ্যালয়ৰ প্ৰবক্তা 3 ৰাজ্য চৰকাৰ কৰ্মচাৰী আৰু 3 অন্য ব্যক্তি বুলি চিআইডিয়ে কৈছে চিআইডিয়ে শুকুৰবাৰৰ নিম্ন আদালতৰ সন্মুখত গোচৰটোৰ প্ৰথম অভিযোগনামা দাখিল কৰিছিল গোচৰটো পঞ্জীয়ন কৰাৰ তাৰিখৰ পৰা 60 দিনৰ ভিতৰতে অভিযোগনামা দাখিল কৰা হয় উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশৰ ভিত্তিতে চিআইডিয়ে 36 অভিযুক্ত ব্যক্তিৰ বিৰুদ্ধে 3 অক্টোবৰত টেট শিক্ষকৰ নিযুক্ত কেলেংকাৰী তদন্ত আৰম্ভ কৰিছিল চিআইডিয়ে অসমে কামৰূপ গ্ৰাম্যৰ লগতে চিৰাং ওদালগুৰি নগাঁও আৰু বজাৰ জিলাত তালাচী চলাই 33 শিক্ষক আৰু আন 7 গ্ৰেপ্তাৰ কৰিছিল বৰ্তমান 28 অভিযুক্ত কাৰাগাৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে বেলট পেপাৰৰ পৰিৱৰ্তে পৌৰ নিগমৰ নিৰ্বাচনত ব্যৱহাৰ কৰা হ'ব EVM ভাৰতত কৰোনা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰন ধৰা পৰাৰ পিছতে অসম চৰকাৰে ইয়াক প্ৰতিৰোধ কৰাৰ বাবে অতি শীঘ্ৰে নতুন SOP প্ৰকাশ কৰিব বুলি জনায় শুকুৰবাৰে অনুষ্ঠিত হৈ যোৱা কেবিনেট বৈঠকৰ অন্তৰ্গত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এই কথা জানিব দিয়ে অমিক্ৰনৰ ভয়াৱহতা সন্দৰ্ভত আলোচনা কৰাৰ উপৰি কালিৰ কেবিনেটত আন কেইবাটাও ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় কেবিনেটে লোৱা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডলৈ দিয়া ঋণ আৰু অনুদান ৰাজ্য চৰকাৰৰ অংশলৈ পৰিৱৰ্তন কৰাৰ সিদ্ধান্তত অনুমোদন জনোৱা হৈছে চৰাইদেউ মেডিকেল কলেজৰ বাবে 557 কোটি টকা লগতে বিশ্বনাথ মেডিকেল কলেজৰ বাবে 584.82 কোটি টকা লগতে নাবাৰ্ডৰ পৰা লোৱাৰ সিদ্ধান্ত লৈছে এতিয়াৰ পৰা সমবায় সমিতিসমূহে একে স্থানতে পঞ্জীয়ন কৰাৰ ব্যৱস্থাটো অনুমোদন লগতে বেলট পেপাৰ পৰিৱৰ্তে এতিয়াৰ পৰা পৌৰ নিগমৰ নিৰ্বাচনৰ বাবে ইলেক্ট্ৰনিক ভোটিং মেচিন চমুকৈ EVM ব্যৱহাৰ লগতে PM কিষাণৰ হিতাধিকাৰীসকলৰ কাৰণে এখন ডাঙৰ খবৰ আহিছে বন্ধুসকল 12 দিনৰ পিছত কৃষকৰ একাউণ্টত 4,000 টকা আহিব আপোনাৰ নাম আছেনে নাই এই তালিকাত পৰীক্ষা কৰক প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ অধীনত কৃষকৰ একাউণ্টবোৰে শীঘ্ৰে পৰৱৰ্তী কিস্তিৰ ধন লাভ কৰিবলৈ গৈ আছে যদি কৃষকসকলে 10ম কিস্তিৰ বাবে অপেক্ষা কৰি আছে তেওঁলোকে 15 ডিচেম্বৰত একাউণ্টত 10ম কিস্তিৰ ধন পাব ইয়াৰ অৰ্থ হৈছে যে চৰকাৰে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ অধীনত পঞ্জীয়ন কৰা কৃষকসকলৰ একাউণ্টলৈ 10ম কিস্তিৰ ধন প্ৰেৰণ কৰিব 30 ডিচেম্বৰ 2020 তাৰিখে কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি যোজনাৰ অধীনত ধন হস্তান্তৰ কৰিছিল এতিয়ালৈকে চৰকাৰে দেশৰ 11.37 কোটিৰো অধিক কৃষকৰ বেংক একাউণ্টলৈ পোনপটীয়াকৈ 1.58 লাখ কোটি টকাৰ অধিক হস্তান্তৰ কৰিছে আপুনি টকা পাবনে নাই পৰীক্ষা কৰক যদি আপুনি প্ৰধানমন্ত্ৰী কিষাণ আঁচনিৰ বাবে পঞ্জীয়ন কৰিছে আপুনি জানিব লাগিব যে আপুনি আঁচনিখনৰ হিতাধিকাৰীৰ তালিকাত আছেনে নাই তালিকাত আপোনাৰ নাম পৰীক্ষা কৰক প্ৰথমে আপুনি অফিচিয়েল ৱেবছাইট যিটো আছে PM Kisan.gov.in সেইটোত যাব লাগিব আপুনি ইয়াৰ হোম পেজত ফাৰ্মাৰ কৰ্ণাৰ বিকল্প দেখিব ফাৰ্মাৰ কৰ্ণাৰ শাখাৰ ভিতৰতে আপুনি বেনিফিচিয়াৰী লিষ্ট বিকল্পত ক্লিক কৰিব লাগিব তাৰপিছত আপুনি ড্ৰপ ডাউন তালিকাৰ পৰা ৰাজ্য জিলা লগতে উপজিলা খণ্ড আৰু গাঁও বাছনি কৰিব লাগিব বন্ধুসকল তাৰপিছত গেট ৰিপৰ্ট অপশ্যন এখন দেখিবলৈ পাব তাতে আপোনালোকে ক্লিক কৰি আপোনালোকৰ যিখন লিষ্ট আছে সেইটো আপোনালোকে চাব পাৰিব